নমস্কাৰ আপোনালোকে চাইছে EPathshala ইউটিউব চেনেল এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে এইচএছ ফাৰ্ষ্ট ইয়েৰত নাম ভৰ্তি কৰিব বুলি ভাবিছে আৰু তেওঁলোকে দৰ্পণত এপ্লাই কৰিছিলে আজি তেওঁলোকক মই দেখাই দিব বিচাৰিছো যে দৰ্পণত তেওঁলোকে এডমিশনৰ বাবে কেনেকৈ একচেপ্ট কৰিব লাগিব অৰ্থাৎ যেটো এডমিশন অফাৰ আহিব ইনষ্টিটিউচন সমূহৰ পৰা হেতু কেনেকৈ একচেপ্ট কৰিব লাগিব আশা কৰিছো আপোনালোকক এই ভিডিওটো কিছু পৰিমাণে হলেও উপকৃত কৰিব কিন্তু ভিডিওটো আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব গতিকে দেহক আজি আমি মূল ভিডিওটো আৰম্ভ কৰো এতিয়া আপোনালোকৰ এডমিশন অফাৰ সমূহ একচেপ্ট কৰিবৰ বাবে পোনপ্ৰথমতে আপুনি আপোনাৰ যেটো মোবাইল নাম্বাৰ আছে মোবাইল নাম্বাৰটো দিব দি ইয়াত ডেট অফ বাৰ্থটো দিব দি 4 ডিজিট যেটো পিন আছিল 4 ডিজিট পিনটো ইয়াত দি লগইন এজ ষ্টুডেন্টত ক্লিক কৰিব গতিকে মই লগইন কৰিলো তাৰপিছত দেখাম এটা সব যেতিয়াই আপুনি আপোনাৰ যেটো ড্যাশবোৰ্ড আছে অৰ্থাৎ লগইন কৰাৰ পিছত যেটো ড্যাশবোৰ্ড আছে এই ড্যাশবোৰ্ডত আহিব আহি ইয়াত এটা অপচন পাব ইয়াত সব মাই এপ্লিকেশনত জাস্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত সব আপোনালোকৰ বিভিন্ন ধৰণৰ যিসমূহ অফাৰ আছে অফাৰসমূহ ইয়াত আহিব ইয়াত আমি কি কৰিম যেটো একচেপ্ট এডমিশন ৰিকুৱেষ্ট আছে একচেপ্ট এডমিশন ৰিকুৱেষ্টত ক্লিক কৰিম গতিকে ইয়াত আমি কি কৰিম ইয়াত আপোনাৰ এইবাৰ আকৌ যেটো পিন আছে সেই পিনটো ইয়াত দিব লাগিব দি আপুনি কি কৰিব লাগিব একচেপ্ট এডমিশনত ক্লিক কৰিব লাগিব ইয়াত কেনেকৈ আহিছে চাও কংগ্ৰেছ ইউ হ্যাভ বিন অফাৰ্ড এডমিশন বাই দা ইনষ্টিটিউট প্লিজ একচেপ্ট দা এডমিশন অফাৰ ইন ওয়ান ইনষ্টিটিউচন অনলি অৰ্থাৎ আপুনি এখন ইনষ্টিটিউচনত হে এডমিশন লব পাৰিব গতিকে ইয়াত আমি একচেপ্ট এডমিশন ৰিকুৱেষ্টত ক্লিক কৰিম ক্লিক কৰি ইয়াত আমাৰ যেটো পিন আছিল সেই পিনটো আমি ইয়াত দিব লাগিব গতিকে আমি ইয়াত পিনটো দিলো দি ইয়াত যেটো একচেপ্ট এডমিশন আছে একচেপ্ট এডমিশনত ক্লিক কৰিম ওকে যেতিয়া আপুনি এখন ইনষ্টিটিউচনত একচেপ্ট কৰিব একচেপ্ট কৰাৰ পিছত ইয়াত বাকিবিলাক যিবিলাক ইনষ্টিটিউচন আপুনি এপ্লাই কৰিছিল এইবিলাক অটোমেটিক ৰিজেক্ট হৈ যাব এতিয়া একচেপ্ট কৰাৰ পিছত কেনেকৈ আহিছে চাওক এডমিশন ৰিকুৱেষ্ট একচেপ্টেড বাই ইউ অৰ্থাৎ আপোনাৰ যেটো এডমিশন ৰিকুৱেষ্ট আছিল হেতু আপুনি একচেপ্ট কৰিলে নাও ভিজিট দা ইনষ্টিটিউট উইথ অল নেসেসারি ডকুমেন্টস ফৰ এডমিশন লাইক অৰিজিনেল ক্লাছ 10 এডমিট কাৰ্ড মাৰ্কশিট এটসেট্ৰা এলং উইথ পাসপোর্ট সাইজ ফটোগ্ৰাফস বিটুইন 13th April 2025 to 10th May 2025 অৰ্থাৎ এইবাৰ আপোনালোকক কি কৰিব দিয়া হৈছে আপোনাৰ যিখন ইনষ্টিটিউটত আপুনি নামভৰ্তিৰ আবেদনটো একচেপ্ট কৰিলে তাৰ এপ্ৰিলৰ পৰা 10 মেৰ ভিতৰত যাব দিছে আৰু নামভৰ্তিৰ বাবে ফিজিক্যালি যাব দিছে লগত আপোনাৰ যি ক্লাছ 10 ৰ এডমিট কাৰ্ড আছে মাৰ্কশিট আছে লগতে পাসপোর্ট সাইজৰ ফটো আছে লগত লৈ যাব দিছে